নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পলাশ। পোনপ্ৰথমতে আপোনালোক সকলোলৈকে ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আশা কৰোঁ আপোনালোকৰ আহিবলগীয়া সময়, আপোনালোকৰ আহিবলগীয়া জীৱন অধিক সুখময় হওক। আজি আপোনালোকক মই এইটো ভিডিঅ'ত মহাত্মা গান্ধীৰ ওপৰত, যদি আপোনালোকৰ এক্সামত ৰচনা লিখিবলৈ আহে অসমীয়া ৰচনা, তেতিয়া আপোনালোকে কেনেকুৱা ধৰণে ৰচনাখন লিখিব, আজি এইটো ভিডিঅ'ত মই আপোনালোকক তাকেই শিকাম। গতিকে আপোনালোক যদি ইণ্টাৰেষ্টেড হয় তেনেহ'লে ভিডিঅ'টো এণ্ডলৈকে নিশ্চয়কৈ চাই থাকিব। ৰচনাখন আমি ছটা ভাগত ভাগ কৰি লিখিম। প্ৰথমতে আহিব জন্ম, দুই নম্বৰতে আহিব শিক্ষা, তিনি নম্বৰতে আহিব কৰ্মজীৱন, চাৰি নম্বৰতে আহিব মূলমন্ত্ৰ, পাঁচ নম্বৰত আহিব মৃত্যু, আৰু ছয় নম্বৰত আহিব সামৰণি। বেছি দীঘল নহয় ৰচনাখন, খুব এখন শ্বৰ্ট ৰচনা হয়। মন কৰক, জন্ম। কুৰি শতিকাৰ বিশ্বৰ সৰ্বশ্ৰেষ্ঠ দহজন মহৎ লোকৰ ভিতৰত ভাৰতৰ মহাত্মা গান্ধীও এজন। 1869 খ্ৰীষ্টাব্দৰ 2 অক্টোবৰ তাৰিখে গুজৰাট ৰাজ্যৰ পোৰবন্দৰ নামে ঠাইত মহাত্মা গান্ধীৰ জন্ম হয়। তেওঁ দেউতাকৰ নাম কাবা গান্ধী আৰু মাকৰ নাম পুতলিবাই। গান্ধীজীৰ সম্পূৰ্ণ নাম হ'ল মোহনদাস কৰমচাদ গান্ধী। বন্ধু বান্ধৱীসকল, প্ৰথমতে যেতিয়া আপোনালোকে জন্ম ছেকশ্যনটো লিখিব, জন্ম পৰিকাঠটোত, তেতিয়া আপোনালোকৰ এই যিখিনি মূলমূল কথা, এই মূলমূল কথাখিনি ইনক্লুড কৰি দিব ছাত্ৰ ছাত্ৰীসকল। তাৰপিছত আহিব শিক্ষা। মন কৰক, গান্ধীজীৰ ল'ৰা কালচোৱাত প্ৰাথমিক আৰু হাইস্কুলীয়া শিক্ষা পোৰবন্দৰতে গ্ৰহণ কৰিছিল। 17 বছৰ বয়সত প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পাছত তেওঁ বেৰিষ্টাৰী পঢ়িবলৈ বিলাতলৈ যায়। 1891 খ্ৰীষ্টাব্দত বিলাতত বেৰিষ্টাৰী পাছ কৰি ভাৰতলৈ ঘূৰি আহে। শিক্ষা যিডোখৰ আপোনালোকৰ ছেকশ্যন, শিক্ষা ছেকশ্যনত ইমানখিনি কথাই লিখিব, মানে বেছিকৈ লিখি লাভ নাই, ঠিক আছে? যদি আপোনালোকে তাত মূলমূল কথাখিনি ভৰাব নোৱাৰে, তেনেহ'লে তাত অধিক লিখি পিনে কোনো লাভ নাই। গতিকে মূলমূল কথাখিনি ভৰাব আৰু শ্বৰ্টকৈ লিখিব, তেতিয়া আপোনালোকৰ আনচাৰটো ভাল হ'ব, ৰচনাখনো ভাল হ'ব, আৰু যিজন নিৰীক্ষকে চাব তেওঁ ওপৰত এটা জবৰদস্ত ইম্প্ৰেশ্যন পৰিব যে ষ্টুডেণ্টজনে ভাল এটা ফৰ্মেট লৈ লিখিছে, বাহিৰা কথা লিখা নাই, মেইন মেইন মূল কথাখিনি লিখিছে, ঠিক আছে? শিক্ষাত আপোনালোকে ইমানখিনি কথাকে ইনক্লুড কৰিব। তাৰপিছত আহিব ছাত্ৰ ছাত্ৰীসকল জীৱন। মন কৰা, গান্ধীজীয়ে বিলাতীৰ পৰা ঘূৰি আহি পুনতে ভাৰতত ওকালতি আৰম্ভ কৰে, কিন্তু কিছুদিনৰ পাছত তেওঁ আফ্ৰিকালৈ যায় আৰু তাতেই তেওঁৰ ৰাজহুৱা জীৱনৰ আৰম্ভ হয়, মানে ৰাজহুৱা জীৱনৰ কাম আৰম্ভ হয়। সেই সময়ত আফ্ৰিকাত থকা ভাৰতীয় লোকসকলৰ ওপৰত ইংৰাজসকলে অত্যাচাৰ চলাইছিল। গান্ধীজীক ইয়াৰ প্ৰতিবাদত আন্দোলন আৰম্ভ কৰে, মানে সেইটো বিৰোধ কৰি পিনে গান্ধীজীয়ে তাৰ এটা আন্দোলন গঢ়ি তুলিছিল ছাউথ আফ্ৰিকাত। সেয়ে ইংৰাজসকলে গান্ধীজীক ভাল চকুৰে নাচাইছিল। ইয়াৰ কিছুদিনৰ পাছত গান্ধীজী পুনৰ ভাৰতলৈ ঘূৰি আহে। সেই সময়ত ভাৰতবৰ্ষ ইংৰাজসকলে শাসন কৰিছিল। ইংৰাজসকলে দেশ শাসনৰ নামত প্ৰজাৰ ওপৰত নানান অত্যাচাৰ আৰু শোষণ কৰিছিল। গান্ধীজীয়ে ইয়াৰ প্ৰতিবাদত দেশৰ স্বাধীনতাৰ বাবে 1931 খ্ৰীষ্টাব্দত লোণ আইন অমান্য আৰু ভাৰতীয়াগ আন্দোলন কৰে। আৰু বহুত আন্দোলন আছে, আইন অমান্য আন্দোলন আৰু বহুতকেইটা আন্দোলন আছে, ঠিক আছে? কিন্তু মূল আন্দোলনৰ ভিতৰত যিটো আমি গান্ধীজীৰ দাণ্ডী যাত্ৰা শুনিছা চাগে তোমালোকে, আৰু যি ভাৰতীয়াগ আন্দোলন, এইকেইটা মূল আন্দোলন আছিলে। গতিকে এইকেইটা কথাকে তোমালোকে উপস্থাপন কৰিবা, ঠিক আছে? জীৱনত তোমালোকে ইমানখিনি কথাকে লিখিবা। তাৰপিছত আহিব মূল মন্ত্ৰ। গান্ধীজীৰ জীৱনৰনো মূল মন্ত্ৰ কি আছিলে? মূল মন্ত্ৰত লিখিবা তোমালোকে, গান্ধীজীৰ জীৱনৰ মূল মন্ত্ৰ আছিল সত্য, অসংখ্যা আৰু অস্পৃশ্যতা বৰ্জন। তেওঁ সকলোকে এজন ঈশ্বৰৰ সন্তান বুলি ভাবিছিল। আৰু তোমালোকে যদি গান্ধীজীৰ আন্দোলনবিলাক মন কৰা, তেনেহ'লে কোনো এটা আন্দোলনতে বন্দুক, বাহিনী আৰু বোম এইবিলাক ইউজ কৰা দেখা নোপোৱা তোমালোকে, ঠিক আছে? মানে গান্ধীজী টোটেলি অহিংসাৰ ওপৰত ভিত্তি কৰি চলা মানুহ আছিল, আৰু সেইটো কাৰণে অহিংসাই পৰম ধৰ্ম, কোনে কৈছিল? মহাত্মা গান্ধীয়ে কৈছিল। চ' এনেকুৱা ধৰণৰ কথাবিলাক তোমালোকে মনত পেলাবা, তেতিয়া তোমালোকে এনেকুৱা ধৰণৰ যিবিলাক পেৰেগ্ৰাফ, মূল মন্ত্ৰ হওক, সামৰণি হওক, এইবিলাক ভালদৰে লিখিব পাৰিবা। মৃত্যু। 1948 খ্ৰীষ্টাব্দৰ 30 জানুৱাৰীৰ দিনা আবেলি প্ৰাৰ্থনা সভালৈ যাওঁতে নাথুৰাম গডছে নামৰ এজন আততায়ী গুলীত এইজনা মহামানৱে মৃত্যুক আঁকোৱালি ল'লে। এইখিনি কথা আমি সকলোৱে জানোৱে, নহয় জানো? নাথুৰাম গডছে মহাত্মা গান্ধীক হত্যা কৰিছিলে বুকুত গুলী মাৰি, ঠিক আছে? এইখিনি কথা তোমালোকে জানাই, গতিকে মৃত্যুত তোমালোকে ইমানখিনি কথা লিখি দিবা। তাৰপিছত আহিব সামৰণি। গান্ধীজীৰ মৃত্যু হ'ল সঁচা, কিন্তু তেখেতৰ জীৱনৰ আদৰ্শ আজিও প্ৰতিজন ভাৰতীয় লোকৰ মনত মচ নোখোৱাকৈ জিলিকি আছে। এইজনা মহাপুৰুষৰ জীৱনৰ চানেকিয়ে আমাৰো জীৱন গঢ়ি তুলিবলৈ যত্নপৰ হ'ব লাগে, ঠিক আছে?
ছাত্রছাত্রী হল এখনে আছিল মহাত্মা গান্ধীর উপর এখন শর্ট রচনা শর্ট মানে এখন সম্পূর্ণ রচনা হয় কিন্তু ইয়াত মূল মূল কথাখিনি শর্টক ভাবা গৈছে ইনক্লুড করা গৈছে গতি তোমালে এই রচনাখন এনেকা ধরনের লিখব পড়া যদি তোমালের এক্সামত মহাত্মার গান্ধীর উপর রচনা লিখবলৈ আহে আর ছাত্রছাত্রী সকল এই রচনাখনের PDF-র লিঙ্ক ভিডিওটো তলর ডেসক্রিপশনত দি দিম তাত গৈ তোমালে এই রচনাখন এটা PDF ফর্মে ডাউনলোড করবলে সক্ষম হবা মোর চ্যানেলত যদি প্রথমবার কারণে ভিজিট করেছা তাহলে চ্যানেলটি সাবস্ক্রাইব করবা আর ওসরতে থাকা নোটিফিকেশন বেলটি প্রেস করে অল নোটিফিকেশন প্লিজ ক্লিক করে দিবা যাতে মানে যেতে এনেকা ধরনের শিক্ষার জড়িত ভিডিওসমূহ ইউটিউবত আপলোড করো তোমালে অধিক সালে পাই যাওয়া।